নমস্কাৰ বন্ধু বান্ধৱীসকল পুনৰ এটা জব আপডেট ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছো আৰু আজি নতুনকৈ মুকলি হোৱা জবসমূহৰ আপডেট আপোনালোকৰ কাৰণে লৈ আহিছো গতিকে ভিডিঅ'টো কোনো স্কিপ নকৰাকৈ শেষলৈকে চাই যাব এক নম্বৰ জব ৰিকোয়াৰ্ড ডিস্ট্ৰিক্ট ওয়াইজ বিজনেছ ডেভেলপমেন্ট মেনেজাৰ ফৰ এন ইন্টাৰনেশ্যনেল কুৰিয়াৰ কোম্পানী তো ইয়াতে আপোনালোকৰ ইন্টাৰনেশ্যনেল কুৰিয়াৰ কোম্পানী ফালৰ পৰা ডিস্ট্ৰিক্ট ওয়াইজ বিজনেছ ডেভেলপমেন্ট মেনেজাৰ বিচৰা হৈছে ইয়াৰ কাৰণে শিক্ষাগত অৰ্হতা বিচৰাইছে মিনিমাম গ্ৰেজুৱেট উইথ এক্সপেৰিয়েন্স বিচৰা হৈছে স্যালাৰি 25000 পৰা 40000 টকা প্ৰতি মাহে দৰমহা পাই যাব ইছু প্ৰাৰ্থী সকলে এটা মেইল দিয়া হৈছে তাতে আপোনালোকৰ ৰিজিউম সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব আৰু ইয়াতে আপোনালোকে যেতিয়া ৰিজিউম সেন্ড কৰিব তাতে যোনটো সাবজেক্ট লাইন আহে তাত আপোনালোকৰ ডিস্ট্ৰিক্টৰ নেমটো মেনশন কৰি দিব ইয়াৰ পিছতে সেকেন্ড পোষ্টটো হৈছে ফেচাৰ অনলি ৰিকুৱেৰ্ড for sales job and telemarketing at a financial service firm in Jorut Guwahati to Guwahati Jorut ফালৰ পৰা financial service firmৰ ফালৰ পৰা এই পোষ্টটো মুকলি কৰা হৈছে ইয়াতে আপোনালোকৰ সেলস বিভাগত পোষ্ট মুকলি কৰা হৈছে আৰু টেলিমাৰ্কেটিংৰ পোষ্ট মুকলি কৰা হৈছে তো এই পোষ্টটো অনলি ফেচাৰ সকলে এপ্লাই কৰিব পাৰিব যোন সকলে এতিয়ালৈকে কোনো ধৰণৰ চাকৰি কৰা নাই সেই সকল ক্যান্ডিডেটহে এই পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব তো ইছুক প্ৰাৰ্থী সকলে ইয়াতে এটা মেইল দিয়া হৈছে তাতে আপোনালোকৰ ৰিজিউম সেন্ড কৰি পোষ্টৰ কাৰণে এপ্লাই কৰি ল'ব পাৰিব আপোনালোকৰ সিভিখন সেন্ড কৰি দিব ইমেইল আইডিত সো বন্ধু বান্ধৱীসকল এইখিনিতে আপোনালোকৰ কাৰণে এটা সৰু ৰিকুৱেষ্ট যদি আপুনি আমাৰ চেনেলত নতুনকৈ আহিছে তেনে চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিবলৈ একেবাৰে নাপাহৰিব আৰু ভিডিঅটো চাই ভাল পালে ভিডিঅটো এটা কৈ লাইক কৰি দিব ইয়াৰ পিছৰ 3 নম্বৰ পোষ্টটো হৈছে Vacancy Factory Supervisor Male for a Interior Designer Industry তো এটা আপোনালোকৰ ফ্যাক্টৰী ফালৰ পৰা পোষ্টটো মুকলি কৰা হৈছে সুপাৰভাইজাৰ ফ্যাক্টৰী সুপাৰভাইজাৰ বিচৰা হৈছে আৰু ইয়াতে অনলি মেল ক্যান্ডিডেট বিচৰা হৈছে পুৰুষসকলে পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব ইয়াতে আপোনালোকৰ ইন্টেৰিয়ৰ ডিজাইনত কাম কৰিব লাগে ইন্টেৰিয়ৰ ডিজাইন ইণ্ডাষ্ট্ৰীত কাম কৰিব লাগিব মেন্ডেটৰী টু হুইলাৰ তো এটা আপোনালোকৰ দুচকীয়া বাহন বাইক বা স্কুটি লাগিব মেন্ডেটৰী জব লোকেশনটো দিয়া হৈছে স্কয়াৰ ইণ্ডাষ্ট্ৰিজ নাৰেংগী বন্দা গুৱাহাটী 26 তো গুৱাহাটী নাৰেংগীতে এই পোষ্ট আপোনালোকে কৰিব পাৰিব ইছু পাৰ্টি সকলে দুটা কন্টাক্ট নম্বৰ দিয়া হৈছে ইয়াতে নম্বৰ দুটা যোগাযোগ কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব আৰু এই পোষ্টৰ বিষয়ে যদি আপোনালোকে কিবা জানিব বিচাৰে ইয়াতকৈ বেছি জানিব বিচাৰে তেনেহলে নম্বৰ দুটা যোগাযোগ কৰি সকলোবোৰ জানি ল'ব পাৰিব ইয়াৰ পিছৰে 4 নম্বৰ পোষ্টটো হৈছে FMCG opportunity a mega distributor of a reputed FMCG company required the following candidate on temporary basis তো ইয়াতে আপোনালোকৰ FMCG opportunity a mega distributor FMCG company ফালৰ পৰা পোষ্ট কেটা মুকলি কৰা হৈছে ইয়াতে বহু কেটা পোষ্ট মুকলি কৰিছে ইয়াতে আপোনালোকৰ টেম্পৰাৰী বেচিছ পোষ্ট মুকলি কৰা হৈছে তো এই পোষ্টসমূহ পাৰ্মানেন্ট পোষ্ট নহয় ইয়াতে প্ৰথম পোষ্ট মুকলি কৰা হৈছে সেলস এক্সিকিউটিভ হাই মানে এডুকেশনাল কোৱালিফিকেশন বিচৰা হৈছে হাই সেকেন্ডাৰী পাছৰ পৰা গ্ৰেজুৱেটলৈকে এই পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব যদি আপোনালোকে হাই সেকেন্ডাৰী পাছ কৰিলে তেতিয়া এই পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব আৰু যোন সকল গ্ৰেজুৱেট আছে তেওঁলোকে পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব এক্সপেৰিয়েন্স এণ্ড ফেচাৰ ভোট ক্যান এপ্লাই টু হুইলাৰ মেন্ডেটৰী তো ইয়াতে আপোনালোকৰ এক্সপেৰিয়েন্স থকা ক্যান্ডিডেট আৰু ফেচাৰ ক্যান্ডিডেট তো যোন সকলে এতিয়ালৈকে কোনো ধৰণৰ চাকৰি কৰা নাই তো সেই সকলেও এই পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব দুই সকলে আবেদন কৰিব পাৰিব আৰু ইয়াৰ কাৰণে আপোনালোকৰ টু হুইলাৰ বাইক বা স্কুটি লাগিবই তো বহুতে কমেন্ট কৰি থাকে ফেচাৰৰ জব আনিব তো আপোনালোকৰ কাৰণে যে বহু কেটাৰ ফেচাৰৰ জব লৈ আহিছো গতিকে ভিডিঅটো অকনো স্কিপ নকৰাকৈ শেষলৈকে চাই যাব স্যালাৰি 15000 টকা প্ৰতি মাহে দৰমহা পাই যাব ইয়াতে আপোনালোকৰ বহুত কেটা জব লোকেশন দিয়া হৈছে শিলচৰ কৰিমগঞ্জ নগাঁও তেজপুৰ তিনচুকীয়া শিৱসাগৰ হুজাই বিজয়নগৰ গোৱালপাৰা বৰপেটা ধুবুৰী নলবাৰী বঙাইগাঁও আৰু মঙ্গলদৈ তো আপোনালোকৰ বহু কেটা লোকেশন মুকলি কৰা হৈছে ইয়াতে আপোনালোকৰ এই পোষ্টটো বহু কেটা লোকেশন দিয়া হৈছে যদি আপোনালোকে এই লোকেশনসমূহত পোষ্ট কৰিব বিচাৰে এই পোষ্টৰ কাৰণে যোনটো এক নম্বৰতে আছে সেলস এক্সিকিউটিভ ইয়াৰ কাৰণে আবেদন কৰি ল'ব পাৰিব সেকেন্ড পোষ্টটো দিয়া হৈছে টিউটৰি বিজনেছ এক্সিকিউটিভ ইয়াৰ কাৰণে শিক্ষাগত অৰ্হতা গ্ৰেজুৱেট বিচৰা হৈছে
মিনিমাম এক্সপিৰিয়েন্স 4 পৰা 5 বছৰ এক্সপিৰিয়েন্স বিচৰা হৈছে FMCG ওপৰত আৰু যোনসকলৰ FMCG এক্সপিৰিয়েন্স থকা ক্যান্ডিডেট তেওঁলোকে প্ৰিপেড পাই যাব স্যালাৰি 22000 টকা প্ৰতি মাহে দৰমহা দিয়া হ'ব জব লোকেশন কেটা হৈছে শিলচৰ নগাঁও আৰু নলবাৰী তো সেকেন্ড যোনটো পোষ্ট আছে এই পোষ্টৰ কাৰণে তিনটা লোকেশনে দিয়া হৈছে শিলচৰ নগাঁও আৰু নলবাৰী ইছু পাৰ্টি সকলে ইয়াতে এটা মেইল দিয়া হৈছে তাতে আপোনালোকৰ ৰিজিউম সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি লব আৰু এটা কন্টাক্ট নম্বৰ দিয়া হৈছে নম্বৰটো যোগাযোগ কৰি আপোনালোকে পোষ্টৰ বিষয়ে যদি আৰু কিবা জানিব বিচাৰে সকলোখিনি ভালদৰে জানি লব পাৰিব ইয়াৰ পিছৰে 5 নম্বৰ পোষ্টটো হৈছে ডিডি এছ'চিয়েটছ urgently require sales executive for financial product loan mutual fund income tax GST etc তো এটা আপোনালোকৰ ডিডি এছ'চিয়েটছৰ ফালৰ পৰা সেলস এক্সিকিউটিভত পোষ্ট মুকলি কৰা হৈছে যত আপোনালোকে ফাইনান্সিয়েলছ প্ৰডাক্টৰ ওপৰত কাম কৰিব লাগিব যেনে আপোনালোকৰ লোন মিউচুৱেল ফান্ড ইনকাম টেক্স জিএসটি এটসেট্ৰা তো ইয়াৰ কাৰণে শিক্ষাগত অৰ্হতা 10 পাছৰ পৰা ওপৰলৈকে বিচৰা হৈছে মানে 10 পাছ হলেও আপোনালোকে আবেদন কৰিব পাৰিব তাতকে হায়াৰ সেকেন্ডাৰী গ্ৰেজুৱেট মাষ্টাৰ ডিগ্ৰী তো সকলোৱে এই পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব ডিপ্লোমা সকলোৱে এপ্লাই কৰিব পাৰিব জব লোকেশন অল ওভাৰ আসাম তো এই পোষ্টটো অল ওভাৰ আসামত মুকলি কৰা হৈছে সকলোতে আপোনালোকে পোষ্টটো কৰিব পাৰিব ইছু পাৰ্টি সকলে ইয়াতে আপোনালোকৰ যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ ৰিজিউম সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি লব আৰু এটা কন্টাক্ট নম্বৰ দিয়া হৈছে নম্বৰটো যোগাযোগ কৰি পোষ্টৰ বিষয়ে যদি আৰু কিবা জানিব বিচাৰে আপোনালোকে গুটেখিনি ভালদৰে জানি লব পাৰিব ইয়াৰ পিছৰে 6 নম্বৰ পোষ্টটো হৈছে এ লিডিং ফাইনান্সিয়েল হুব ইজ হিয়াৰিং আন্ডাৰ কোম্পানীজ পেৰোল তো এই পোষ্টটো ফাইনান্সিয়েল হুবৰ ফালৰ পৰা মুকলি কৰা হৈছে ইয়াতে আপোনালোকৰ তিনিটা পোষ্ট মুকলি কৰিছে প্ৰথমৰ পোষ্টটো হৈছে ব্ৰাঞ্চ মেনেজাৰ এডুকেশনাল কোৱালিফিকেশন গ্ৰেজুৱেট বিচৰা হৈছে ইয়াৰ লগতে সেলছত এক্সপিৰিয়েন্স থকা হ'ব লাগিব সেলছৰ ওপৰত আৰু টু হুইলাৰ লাগিব মেন্ডেটৰি তো এই পোষ্টৰ কাৰণে যদি আবেদন কৰে গ্ৰেজুৱেট হ'ব লাগিব ইয়াৰ লগতে সেলছৰ ওপৰত এক্সপিৰিয়েন্স লাগিব আৰু টু হুইলাৰ বাইক বা স্কুটি এখন আপোনালোকক লাগিবই জেন্ডাৰ মেল অনলি প্ৰথমৰ পোষ্টটো ব্ৰাঞ্চ মেনেজাৰৰ কাৰণে অনলি মেল ক্যান্ডিডেট বিচৰা হৈছে জব লোকেশন দিয়া হৈছে গুৱাহাটী যোৰহাট ডিব্ৰুগড় শিলচৰ আগৰতলা আৰু ইম্ফাল তো এইকেইটা লোকেশনত যদি কোনোবা পোষ্ট বিচাৰি আছে এই পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব সেকেন্ড পোষ্টটো হৈছে মেল ৰিলেশনশিপ অফিচাৰ এক্ৰছ এন্টায়াৰ নৰ্থ ইষ্ট এডুকেশনাল কোৱালিফিকেশন মিনিমাম হায়াৰ সেকেন্ডাৰী পাছ হলে এপ্লাই কৰিব পাৰিব ইয়াৰ লগতে টু হুইলাৰ লাগি যাব তো আপোনালোকৰ প্ৰথম পোষ্টটো আৰু সেকেন্ড পোষ্টটো দুইটাৰ কাৰণে টু হুইলাৰ লাগিব 3 নম্বৰ পোষ্টটো হৈছে ফিমেল টেলি সেলস এক্সিকিউটিভ গুৱাহাটী salary fixed salary plus incentive plus fuel expenses plus additional contested rewards তো এটা আপোনালোকে যেটো ফিমেল টেলি সেলস এক্সিকিউটিভ পোষ্ট ইয়াৰ কাৰণে আপোনালোকৰ এটা ফিক্স স্যালাৰি পাই যাব ইয়াৰ লগতে ইনসেন্টিভ লগতে তেল পাব আপোনালোকে ইয়াৰ লগতে এডিশনাল কন্টেস্ট ৰিৱাৰ্ড তো আপোনালোকে এটা বহুখিনি বেনিফিট পাই যাব যদি কোনোবা ইন্টাৰেস্টেড আছে তলতে এটা কন্টাক্ট নম্বৰ দিয়া হৈছে নম্বৰটা যোগাযোগ কৰি পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব আৰু এই পোষ্ট কেটাৰ বিষয়ে যদি আৰু কিবা জানিব বিচাৰে ইয়াতকৈ বেছি নম্বৰটা যোগাযোগ কৰি সকলোখিনি ভালদৰে জানি লব ইয়াৰ পিছৰে 7 নম্বৰ পোষ্টটো হৈছে আৰ্জেন্টলি ৰিকোয়াৰ্ড প্ৰথমৰ পোষ্টটো মুকলি কৰা হৈছে এডমিন কোঅৰ্ডিনেটৰ বিভাগত ইয়াতে শিক্ষাগত অৰ্হতা গ্ৰেজুৱেট বিচৰা হৈছে প্ৰফিচিয়েন্ট ইন কম্পিউটাৰ ফ্লুয়েন্ট ইন ইংলিছ ৰিটেন আৰু স্পিকিং তো ইয়াৰ কাৰণে শিক্ষাগত অৰ্হতা গ্ৰেজুৱেট বিচৰা হৈছে ইয়াৰ লগতে কম্পিউটাৰৰ ওপৰত যথেষ্টখিনি নলেজ বিচৰা হৈছে কম্পিউটাৰ জনা হ'ব লাগিব আৰু ইয়াৰ লগতে ফ্লুয়েন্ট ইংলিছ ৰিটেন আৰু স্পিকিং তো আপোনালোকে ইংলিছ ল্যাঙ্গুৱেজটো লিখিব পৰা আৰু ভালদৰে ক'ব পৰা হ'ব লাগিব স্যালাৰি 15000 পৰা 20000 টকা প্ৰতি মাহে দিয়া হ'ব জেন্ডাৰ মেল ফিমেল দুই সকলে এই পোষ্টৰ কাৰণে এপ্লাই কৰিব পাৰিব সেকেন্ড পোষ্টটো হৈছে ষ্টাফ সুপাৰভাইজাৰ ফিমেল অনলি তো সেকেন্ডতে যোনটো পোষ্ট দিয়া হৈছে ষ্টাফ সুপাৰভাইজাৰ এই পোষ্টৰ কাৰণে অনলি ফিমেল ক্যান্ডিডেট বিচৰা হৈছে এডুকেশনাল কোৱালিফিকেশন হায়াৰ সেকেন্ডাৰী পাছ আৰু গ্ৰেজুৱেট হলে এপ্লাই কৰিব পাৰিব স্যালাৰি 8000 পৰা 12000 টকা দিয়া হ'ব জব লোকেশন হৈছে খানাপাৰা তো এই দুইটা পোষ্টৰ কাৰণে জব লোকেশন এটাই খানাপাৰাতে আপোনালোকে দুইটা পোষ্ট কৰিব পাৰিব ইছু পাৰ্টি সকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ সিভিখন সেন্ড কৰি দিব আৰু কন্টাক্ট নম্বৰ দিয়া হৈছে কন্টাক্ট নম্বৰ যোগাযোগ কৰি আপোনালোকে গুটেখিনি ভালদৰে জানি লব পাৰিব যদি পোষ্টৰ বিষয়ে আৰু কিবা জানিব বিচাৰে
তো মোৰ ডিটেইলছ এই নম্বৰটো যোগাযোগ কৰি সকলোখিনি ভালদৰে জানিব পাৰিব ইয়াৰ পিছৰে 8 নম্বৰ পোষ্টটো হৈছে এ ৰেপুটেড অটোমোবাইল ডিলাৰ ৰিকোয়াৰ্ড 2 একাউণ্ট এছিষ্টেণ্ট গুৱাহাটী তো এটা ৰেপুটেড অটোমোবাইল ডিলাৰৰ ফালৰ পৰা দুটা একাউণ্টেণ্ট এছিষ্টেণ্ট একাউণ্টছ এছিষ্টেণ্টৰ বিভাগত পোষ্ট মুকলি কৰা হৈছে গুৱাহাটীতে জব ডেসক্ৰিপশন ক্যান্ডিডেট মাস্ট বি গ্ৰেজুৱেট উইথ গুড হ্যান্ড ৰাইটিং তো ইয়াৰ কাৰণে আপোনালোকে গ্ৰেজুৱেট পাছ হ'ব লাগিব লগতে আপোনালোকৰ হ্যান্ড ৰাইটিং ভাল হ'ব লাগিব সেকেন্ড পইণ্টটো হৈছে হেভি নলেজ অফ কম্পিউটাৰ ইনক্লুডিং টেলি তো সেকেন্ডতে আপোনালোকৰ কম্পিউটাৰ টেলিৰ ওপৰত নলেজ থকা হ'ব লাগিব আৰু 3 নম্বৰ পইণ্টটো হৈছে হেভিং 2 পৰা 3 বছৰ এক্সপেৰিয়েন্স বিচৰা হৈছে ইছু প্ৰাৰ্থীসকলে ইয়াত এটা মেইল দিয়া হৈছে তাতে আপোনালোকৰ ৰিজিউম সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব 7 দিনৰ ভিতৰত যদি কোনোবা ইন্টাৰেষ্টেড আছে 7 দিনৰ ভিতৰত এই পোষ্টৰ কাৰণে আবেদন কৰিব লাগিব ইয়াৰ পিছৰে 9 নম্বৰ পোষ্টটো হৈছে কম্পিউটাৰ পাৰ্সনেল ৰিকোয়াৰ্ড ফৰ হোলসেল ড্ৰাগ ডিস্ট্ৰিবিউটৰ তো এটা আপোনালোকৰ এখন হোলসেলৰ ফালৰ পৰা কম্পিউটাৰ পাৰ্সনেল ৰিকোয়াৰ্ড মুকলি কৰা হৈছে জব লোকেশন হৈছে গুৱাহাটী আৰু বৰপেটা তো এই দুটা লোকেশনত এই পোষ্টটো কৰিব পাৰিব ইছু পাৰ্টিসকলে ইয়াতে এটা মেইল দিয়া হৈছে তাতে আপোনালোকৰ সিভিখন সেন্ড কৰি দিব আৰু কন্টাক্ট নম্বৰ দিয়া হৈছে নম্বৰটো যোগাযোগ কৰি পোষ্টৰ বিষয়ে আৰু যদি কিবা জানিব বিচাৰে সকলোখিনি জানিব পাৰিব আৰু ইয়াতে আপোনালোকক কিমান টকা দৰমহা দিব সকলোবোৰ এই নম্বৰটোত কল কৰি সুধি ল'ব পাৰিব ইয়াৰ পিছত 10 নম্বৰ শেষৰ পোষ্টটো হৈছে ওয়ান্টেড ৰিসিপ্টনিষ্ট কাউন্সিলৰ ফৰ Vista Educare 6 Mile Center and ISO Certified Institute তো ইয়াতে আপোনালোকৰ ISO Certified Instituteৰ ফালৰ পৰা এই পোষ্টটো মুকলি কৰা হৈছে এই লোকেশনটো হৈছে Vista Educare 6 Mile Center তো গুৱাহাটী 6 মাইলত আপোনালোকে Vista Educareত কাম কৰিব লাগিব ইয়াতে আপোনালোকৰ ৰিসিপ্টনিষ্ট আৰু কাউন্সিলৰ দুটা বিভাগত পোষ্টটো মুকলি কৰা হৈছে স্যালাৰি নেগেটিবল কিমান টকা দৰমহা দিব সেইটো এটা মেনশন কৰা হোৱা নাই এটা ভাল দৰমহা আপোনালোকে পাই যাব কন্টাক্ট নম্বৰ দিয়া হৈছে ইছু প্ৰাৰ্থীসকলে নম্বৰটো যোগাযোগ কৰি পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব লগতে আপোনালোকে কিমান টকা দৰমহা পাব সকলোবোৰ এই নম্বৰটো যোগাযোগ কৰি সুধি ল'ব পাৰিব সো বন্ধু বান্ধৱীসকল এইকেইটা আছিল আজি আপোনালোকৰ কাৰণে লৈ অহা ফ্ৰী প্ৰাইভেট জবৰ আপডেট আৰু আপোনালোকে এই পোষ্টসমূহ এপ্লাই কৰাৰ বাবদ একো মাসুল দিব নালাগে এপ্লাই কৰাৰ বাবদ কোনো ধৰণৰ মাসুল দিব নালাগে ফ্ৰীকে এপ্লাই কৰি ল'ব পাৰিব তো আজি ভিডিওটো ইমানে আছিলে ভিডিওটো চাই যদি ভাল পায় ভিডিওটোকে লাইক কৰিব লগতে আমাৰ চেনেলটো যদি তেলকে সাবস্ক্ৰাইব কৰা নাই চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিব এনে ধৰণৰ নতুন জবৰ আপডেটৰ নটিফিকেশনবোৰ পাই থাকিবৰ কাৰণে আমাৰ চেনেলৰ যোনবিলাক ফ্ৰী প্ৰাইভেট জবৰ আপডেট এই আপডেটৰ নটিফিকেশনবোৰ পাই থাকিবৰ কাৰণে চেনেলটো সাবস্ক্ৰাইব কৰাৰ লগতে কাষতে যোনটো বেল আইকন আছে বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিবলৈ একেবাৰে নেপাহৰিব আশা কৰোঁ ভিডিওটো চাই আপোনালোকে উপকৃত হ'ব ভিডিওটো চোৱাৰ বাবে ধন্যবাদ